সভাপতি মহোদয় অরবিন্দ নাথ এয়া থেকে আজিৰ পৰা অসম গণ পৰিষদ দল ত্যাগ কৰি আমাৰ অসম জাতীয় পৰিষদ দলক এক শক্তি দিলে এই শক্তিৰ বাবে আমি আজি তেখেতক আন্তৰিক অভিনন্দন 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 আমি সহায় সহযোগ কৰিছিল গতিকে সন্মানীয় সভাপতি আৰু দুলীয় কাটমৰিয়াক এই কাৰ্যসূচী সমাপন কৰাৰ বাবে অনুৰোধ জনাইছোঁ সানি আহমেদ যুৱ ব্যৱসায়ী পঞ্চায়তৰ যিসকলে যোগদান কৰিব শামসুল হক আব্দুল মজিদ অহেদ আলী হুসেন আলী আলাউদ্দিন আহমেদ রহিম আলী মুক্তার আলী আকিমুল ইসলাম রিয়াজুল হক ইব্রাহিম আলী মিরাজুল আলী রুবুল হুসেন অসম জাতীয় পরিষদে সেই কারণে মই অসম জাতীয় পরিষদত যোগদান করবলৈ সিদ্ধান্ত গ্রহণ করেছি হয় আসলতে অসম গণ পৰিষদত যেতিয়া কৰিছিলোঁ তেতিয়া খুব আন্তৰিকতাৰে কৰিছিলোঁ আসলতে আঞ্চলিকতাবাদ জাতীয়তাবাদ ভাল পাওঁ কিন্তু কালক্ৰমত দেখিছোঁ হাজো সমষ্টিত অগপৰ ভেটি প্ৰায় উচ্ছন হৈ গৈ আছে আৰু যাৰ কাৰণে সাংগঠনিক দিশত দুৰ্বল কিন্তু আমাৰ নিচিনা জাতীয়তাবাদী সত্তাই কেতিয়াও বহি থাকিব নোৱাৰোঁ হাতে ভৰি বান্ধি বহি থাকিব নোৱাৰোঁ সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ আৰু গ্ৰাছ লেভেলত যিবিলাক জনসাধাৰণ প্ৰত্যেকৰ ঘৰে ঘৰে গৈ মই মুৰব্বীহানসকল আছেই আজি তেখেতসকলৰ ঘৰে ঘৰে গৈ দিহা পৰামৰ্শ লৈছোঁ প্ৰত্যেকে দিহা পৰামৰ্শ দিছে যে জাতীয় পৰিষদে উত্তম হ'ব আঞ্চলিকতাবাদৰ কাৰণে হয় সেইকাৰণে আজি মই জাতীয় পৰিষদত যোগদান কৰিলোঁ মই সোণীয়াদি গাঁও পঞ্চায়তৰ সভাপতি আছিলোঁ অগপ দলৰ পৰা জিকিছিলোঁ অগপৰ প্ৰায় আজি 50 জনৰ অধিক জইন কৰিছে আকৌ জইন কৰিব লগা আছিলে টাইমৰ অভাৱত ৰজাৰ মাহ গতিকে টাইম ছুটি হোৱাৰ কাৰণে পিছত বেলেগত জইন কৰাম বুলি ভাবিছোঁ দলৰ হৈ একনিষ্ঠভাৱে কাম কৰি যাম সভাপতি এয়া তেখেত আজিৰ পৰা অসম গণ পৰিষদ দল ত্যাগ কৰি আমাৰ অসম জাতীয় পৰিষদ দলক এক শক্তি দিলে এই শক্তিৰ বাবে আমি আজি তেখেতক আন্তৰিক অভিনন্দন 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 আমি সহায় সহযোগ কৰিছিলোঁ গতিকে সন্মানীয় সভাপতি আৰু দুলীয় কাটমৰিয়াক এই কাৰ্যসূচী সমাপন কৰাৰ বাবে অনুৰোধ জনাইছোঁ সানি আহমেদ যুৱ ব্যৱসায়ী আঞ্চলিক পঞ্চায়তৰ যিসকলে যোগদান কৰিব শামসুল হক আব্দুল মজিদ অহেদ আলী হুসেন আলী আলাউদ্দিন আহমেদ রহিম আলী মুক্তার আলী আকিমুল ইসলাম রিয়াজুল হক ইব্রাহিম আলী মিরাজুল আলী রুবুল হুসেন অসম জাতীয় পরিষদে সেই কারণে মই অসম জাতীয় পরিষদত যোগদান করবলৈ সিদ্ধান্ত গ্রহণ করেছি হয় আসলতে অসম গণ পৰিষদত যেতিয়া কৰিছিলোঁ তেতিয়া খুব আন্তৰিকতাৰে কৰিছিলোঁ আসলতে আঞ্চলিকতাবাদ জাতীয়তাবাদ ভাল পাওঁ কিন্তু কালক্ৰমত দেখিছোঁ হাজো সমষ্টিত অগপৰ ভেটি প্ৰায় উচ্ছন হৈ গৈ আছে আৰু যাৰ কাৰণে সাংগঠনিক দিশত দুৰ্বল কিন্তু আমাৰ নিচিনা জাতীয়তাবাদী সত্তাই কেতিয়াও বহি থাকিব নোৱাৰোঁ হাতে ভৰি বান্ধি বহি থাকিব নোৱাৰোঁ সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ আৰু গ্ৰাছ লেভেলত যিবিলাক জনসাধাৰণ প্ৰত্যেকৰ ঘৰে ঘৰে গৈ মই মুৰব্বীহানসকল আছেই আজি তেখেতসকলৰ ঘৰে ঘৰে গৈ দিহা পৰামৰ্শ লৈছোঁ প্ৰত্যেকে দিহা পৰামৰ্শ দিছে যে জাতীয় পৰিষদে উত্তম হ'ব আঞ্চলিকতাবাদৰ কাৰণে হয় সেইকাৰণে আজি মই জাতীয় পৰিষদত যোগদান কৰিলোঁ মই সোণীয়াদি গাঁও পঞ্চায়তৰ সভাপতি আছিলোঁ অগপ দলৰ পৰা জিকিছিলোঁ অগপৰ প্ৰায় আজি 50 জনৰ অধিক জইন কৰিছে আকৌ জইন কৰিব লগা আছিলে টাইমৰ অভাৱত ৰজাৰ মাহ গতিকে টাইম ছুটি হোৱাৰ কাৰণে পিছত বেলেগত জইন কৰাম বুলি ভাবিছোঁ দলৰ হৈ একনিষ্ঠভাৱে কাম কৰি যাম